Bollywood superstar Amitabh Bachchan has sold his collection of NFTs. Hello everybody, welcome back to my channel Cryptolata. Aji olaman moi NFT bikhoy kom, non fungible tokens. Ahoksun, kekhonman photo dekhao aru tar dambur moi apnalokok kom. Ei photo bur actually crypto punk series or hoy aru ekhon photo dam to hol apunar anywhere between $350,000 to $500,000. It is $350,000 to kiman hoy ahoksun okoman hisab nikas koru eti ami sobe janu 1 million hol 10 lakhs aru US dollar value to it is only ase around 75 to 76 rupees tetiole 1 million US dollar kiman hol. Suppose moi etia US dollar value to 75 nohoy baro 70 dhori loisu tetiole 17 to 10 lakhs equal to 700 lakhs, that is 7 crores. মই যে এই জাস্ট আপোনালোকক ক্রিপ্টো পাঙ্ক সিরিজৰ ফটোবোৰ দেখুৱাইছিলোঁ আৰু তাৰ দামটো মই কৈছিলোঁ $350,000 তেতিয়া হলে $350,000 ৰুপিজতনো কিমান হয় কেলকুলেট কৰকছন সো $350,000 হ'ব আপোনাৰ 26,490,798 ৰুপিজ ৱাও আৰু খালি ক্রিপ্টো পাঙ্কে নহয় মানুহে বহুত পেইন্টিং ফটোজ ভিডিওস জিআইএফ তেনেকুৱা বস্তুবোৰ এনএফটি টোকেন বনাই পেলাই সেল কৰে এতিয়া কথাটো হল এনএফটি বিলাকৰ মানুহে কিয় ইমান খৰচা কৰে ইন দ্য ডিজিটেল আর্টৱৰ্ক দ্য টোটাল মোৰ দেন $20 million ইন সেলস জাস্ট ইন দ্য আৱাৰ ইটস ক্রেজি মানুহে কিয় ইমান ভ্যালু দিয়ে আহকচোন অকণমান এনএফটিৰ কনসেপ্টটো বুজিবলৈ চেষ্টা কৰোঁ আৰু এনএফটি বুজাৰ আগতে আমি বুজি পাব লাগিব হোৱাট ইজ ফাঞ্জিবিলিটি এতিয়া ফাঞ্জিবল আইটেমবোৰ হ'ল আপোনাৰ এক্সচেঞ্জেবল আইটেম যেনেকৈ 10 rupees কইন আৰু 10 rupees নোট তাৰ ভেলুটো চেম হয় তেতিয়াহ'লে নন ফাঞ্জিবল আইটেমছবোৰ হ'ল আপোনাৰ আইটেমছ উইচ আৰ নট ইণ্টাৰচেঞ্জেবল বিকজ দে আৰ ইউনিক এতিয়া মই আপোনালোকক এটা কুইক এক্সাম্পল দি বুজাব খুজিছোঁ এতিয়া আমি চবেই চিনি পাওঁ মনালিজা পেইণ্টিংখন অৰিজিনেল মনালিজাৰ পেইণ্টিংখন আৰু এখন এনেই দোকানৰ পৰা কিনা মনালিজাৰ পোষ্টাৰ দামটো জানো একেই নহয় নহয় এতিয়া অৰিজিনেল মনালিচাখনৰ দামটো কিয় ইমান বেছি বিকজ ইট ইজ ইউনিক ইট ইজ ৰেয়াৰ ঠিক তেনেকৈ নন ফাঞ্জিবল টোকেনবিলাকক ৰেয়াৰ বা ইউনিক কনচিডাৰ কৰে সেইকাৰণে তাৰ দামবোৰ ইমান বেছি ইটছ ইনচেইন আচ্ছা এতিয়া আপোনালোকে কওকচোন আপোনালোকে কি কালেকশ্যন কৰি ভাল পায় আই লাভ টু কালেক্ট পাৰ্লছ वैसे मैं भी कलेक्ट करती हूँ सामान मुझे भी पर्स कलेक्ट करना ना बहुत पसंद है ये देख ठीक तेने कोई मानु है आजकल डिजिटल आइटम्स कलेक्ट करे फ्रॉम द एनएफटी मार्केट আৰু অকল ক্ৰিপ্টো পাঙ্কে নহয় এখন ডিজিটেল আৰ্ট সেল হৈছিলে এনএফটি মাৰ্কেটত $69 million 69 million dollar art jpeg what শুনি একেবাৰে কনফিউজন হৈ যায় যে মানুহে ইমান পইচা খৰচ কৰি দিয়ে নে এনএফটি এখনত আহক মই এতিয়া অকণমান আইডিয়া দিওঁ যে আপোনালোকে নিজৰ এনএফটিটো কেনেকৈ বনাব পাৰে আৰু তাৰ আগতে মোৰ চেনেলটো অকণমান লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আকৌ আপোনালোকে ছাবস্ক্ৰাইবো কৰিব না ছাবস্ক্ৰাইব টু সো এনএফটি বনাবলৈ কাৰণে প্ৰথমতে ইউ হেভ টু পিক ইয়াৰ আইটেমছ যেনে পেইণ্টিং ফটোগ্ৰাফছ পিকচাৰ্ছ ভিডিঅ' ক্লিপছ জি আই এফ যি আপুনি ভাবে যে এইটো ইউনিক এতিয়া ছেকেণ্ড পইণ্টটো হ'ল ইউ হেভ টু চুজ ইয়াৰ ব্লক চেইন এতিয়া এনএফটিবোৰ একচুৱেলি ষ্ট'ৰ হৈ থাকে অন ব্লক চেইন আৰু ইথেৰিয়ামৰ ব্লক চেইনটো মষ্ট ৱাইডলি ইউজ হয় কিন্তু মই আগতেও কৈছিলোঁ যে ইথেৰিয়ামৰ ট্ৰানজেকশ্যন ফিজটো বহুত হাই আৰু এতিয়া সেইকাৰণে তাৰো চলিউশ্যন আহি গৈছে আপুনি কেনেকৈ সস্তাত এনএফটি বনাব পাৰে এতিয়া মানুহে ইথেৰিয়াম ব্লক চেইনটো ইউজ নকৰি বেলেগ বেলেগ ব্লক চেইন ইউজ কৰে যেনেকৈ বিটকইন কেশ চলানা কাৰ্ডানো গো চেইন ফ্ল' তেনেকৈ থাৰ্ড পইণ্টটো হ'ল ছেট আপ ইয়'ৰ ডিজিটেল ৱালেট
এতিয়া জি এনএফটি মার্কেটত লেনদেনবোৰ হয় এবোৰ সব ক্রিপ্টোকারেন্সিত হয় হেকানে আপনা ওয়ালেটত অকমান আপুনি ক্রিপ্টোকারেন্সি রাখিব লাগিব ফর লিস্টিং ইয়োর প্রোডাক্টস এটা ফোর্থ পয়েন্টটো হল সিলেক্ট ইয়োর এনএফটি মার্কেট আৰু এনএফটি মার্কেট মোস্ট পপুলার এনএফটি মার্কেট হল আপনার ওপেন সি ইটস লাইক অ্যামাজন অফ এনএফটি মার্কেট ওপেন সি মার্কেটটো বহুত সেলার ফ্রেন্ডলি বুলি কয় আৰু পাঁচ নম্বৰ কামটো হল দেন আপলোড ইয়োর ফাইল আৰু লাষ্ট পইণ্টটো হল সেট আপ দ্য সেল প্ৰচেছ মানে আপোনাৰ যি ডিজিটেল আৰ্ট তাৰ আপুনি এটা প্ৰাইচ চেট কৰিব যেনে ওৱান ইথেৰিয়াম পইণ্ট ফাইভ ইথেৰিয়াম পইণ্ট টু ফাইভ ইথেৰিয়াম তেনেকৈ আপোনাৰ ডিজিটেল আৰ্টৰ যি ভেল্যু আপুনি ভাবে পাব লাগে তেনেকৈ আপুনি প্ৰাইচ এটা ইয়াত চেট কৰিব এতিয়া আপোনালোকৰ এন এফ টি মাৰ্কেটটো ইউজ কৰাৰ একো ইচ্ছা নাথাকিবও পাৰে কিন্তু এতিয়া যোন এন এফ টি কিউৰিয়াছ বা যিসকল এতিয়া ক্ৰিয়েটিভ ইণ্ডাষ্ট্ৰীত আছে তেওঁলোকে এটলিষ্ট জানিব লাগে যে হাউ এন এফ টি মাৰ্কেট ৱৰ্কছ বিকজ ইট হেজ বিগ মানি বিহাইণ্ড ইট আচ্ছা তেতিয়াহ'লে ডেটছ অল ফৰ টুডে এগেইন আই উইল চি ইউ ইন মাই নেক্সট ভিডিঅ' আনটিল দেন টেক কেয়াৰ নমস্কাৰ